Apa saya dia? Oh, anak korek. Hello everyone, welcome back to my channel. আশা কৰো সকলোৱে ভালে আছে আৰু আমিও ভালে আছো। আৰু গাইস আজি আপোনালোকে দেখিবলৈ পাইছে এয়া আজি আমাৰ ঘৰত কিবা এটা নতুন বস্তু কিনি লৈ আহিছে। সো কি আছে ইয়াতে ভিতৰত কি কথা বাৰ্তা গুটেখিনি গম পাব। ভিডিওটো শেষলৈ চাব বুলি আশা ৰাখিলো আৰু এতিয়া বস্তুটো আনবক্সিং চলি আছে। পুৰা বাপেক পুতেকে লাগি গৈছে একদম। সো আপোনালোকেও চাই থাকক। কিছুমানে হয়তো গমে পাইছে থাম্বনেলটোত চাই। Hello everyone, আজি আকৌ next day আকৌ vlogটো আৰম্ভ কৰিলো আৰু যোৱাকালি কন্টিনিউ কৰিবই নোৱাৰিলো আৰু এনেহে ভিডিও কৰি থৈ দিছিলো মই যোৱাকালি আৰু দেখিছে যেহেতু অলপ আগতে ভিডিওত ফ্ৰিজ এটা আনিলে আমাৰ নতুনকৈ তাকে বলো এতিয়া আকৌ ব্লগটো ষ্টাৰ্ট কৰি আপোনালোকক ভালদৰে দেখুৱাই দিও আৰু যোৱাকালি অকনমানিহে ভিডিও কৰিছিলো কাৰণ মানে বহুত দিনৰ পৰা আনিম বুলি ভাবিয়ে আছিলো আৰু কিন্তু মানে কালিয়ে জানিব মই গম নাপাও হেতু কথা এখেতে আৰু স্কুলৰ পৰা ওলাই ফোনটো কৰি দিলে মোক কলে যে বাহিৰত ওলাই আহা লৈ গৈ আছো চাও যে আহিয়ে পালে সো এনে থুলমুলকে ভিডিও এটা কৰি থৈ দিছিলো আৰু তাকে বলে আজি আপোনাক দেখুৱাই দিও এতিয়া ফ্ৰিজটো ভালদৰে এইটো কালাৰটো সাকে ধৰিব পাৰিছে এয়া কফি কালাৰ হয় এয়া একদম মানে বহুত ডাঙৰ নহয় ফ্ৰিজটো সৰুৱে হয় আৰু ভাড়া ৰুমৰ কাৰণে আৰু এইটোৱে ভাল হ'ব বুলি আৰু এইটোৱে ললো সো অকমান খুলি দেখুৱাই দিছো বাৰু আপোনালোকক ৰব বহুত এলজিৰে হয় আৰু প্ৰাইসটো 15000 লৈছে বলে সো চলি যাব আৰু ভাড়া ৰুমতে আৰু ইমান ডাঙৰ প্ৰয়োজন নাই যেহেতু এতিয়া বহুত গৰম পৰিছে আৰু গাখীৰ ফাটি যায় কিবা হৈ যায় অকনমান আঞ্জা বাছিলেও থৈ দিব লাগে সো হিখিনিৰ কাৰণে সুবিধাৰ কাৰণে লৈছো বাৰু ইয়াতে সো তাকে আপোনালোকৰ লগত শেয়াৰ নকৰাকে কেনেকৈ থাকো সো দেখুৱাই দিলো আৰু আপোনালোকে কমেন্ট বক্সত কিন্তু কমেন্ট কৰি জনাবলৈ নাপাহৰিব কেনেকুৱা লাগিছে কালাৰ সালাৰ তো তাকে আৰু এতিয়া আৰু ভাবিছো সন্ধিয়াই হৈছে ৰাতি হলে আৰু 7টা মান বাজিলে সাকে এতিয়া ভাবিছো একেতে আহিলে আহি চিকেন আনিলে সো ভাবিছো আজি এটা ৰেচিপি বনাও আৰু আপোনালোকৰ লগতো শেয়াৰ কৰি দিও আৰু আমাৰ হনে কি কৰি আছে সব এমাত্ৰ সাবস্ক্ৰাইব কৰিব কি কৰিব ভালকে কৈ দিয়া লাইক কমেন্ট শেয়াৰ সাবস্ক্ৰাইব কৰিব বল খেলি আছো আৰু ভালদৰে চাই থাকিব ভালদৰে চাই থাকিব আমাৰ ভিডিও পাই থাকিব মানে এতিয়া অকনমান খেলি আছে এইফালে টিভিটো চলি আছে টিভিটো বন্ধ কৰিব নিদিয়ে সব ফালে মানে চলাই থৈ দিছে ইফালে এইটো ৰুমৰো এইটো বেডৰুমৰো মানে লাইটটো জ্বলাই থৈ দিছে মানে কি কম আৰু এতিয়া ৰবচোন অলপমান অফ কৰি দিওঁ গোটেই লাইটবোৰ তাৰ মানে হেৰি হৈ থাকিলে জ্বলি থাকিলে হেৰি হয় লাইট এটা জ্বলাই থৈ দিম আৰু যদি থাকিলে গোটেই ৰুমটো তাৰ মানে একদম গৰম হৈ যায় মই আৰু বিৰাট অশান্তি পাওঁ গৰম হলে সো গাইস মই এতিয়া অকমান বনাব আহিছো পাকঘৰত মোৰ আগৰে বাসমতি চাউল আনি থৈ দিয়া আছিল আৰু এবাৰ বনাইছিলো তাৰ মানে বহুত দিন আগতে সো আজি আকৌ ভাবিলো অকনমান বিৰিয়ানীকে বনাই দিও তাকে এতিয়া বনাও কেনেকৈ কি বনাম মই আপোনালোকৰ লগত শেয়াৰ কৰিম আশা কৰো আপোনালোকে ভিডিওটো শেষলৈ চাব আৰু এনজয় কৰিব সো বলচোন তেতিয়া হলে কেনেকৈ কি বনাম মোৰ ষ্টাইলত কেনেকৈ কি বনাও আজি প্ৰেছাৰ কুকাৰতে বনাম বুলি ভাবিছো তো দেখুৱাই দিও আপোনালোকক কেনেকৈ বনাও আপোনালোকেও কেতিয়াবা এনেকৈ বনাই খাব পাৰে যিসকলে নাজানে আৰু যিসকলে জানে তো তেওঁলোকে জানে বাৰু গাইস মই এয়া বাসমতি ৰাইস ফৰচুনৰ ব্যৱহাৰ কৰিছো আৰু 1 কিলোৰ পেকেট হয় এটো দামটো লিখা আছে ইয়া 149 আৰু ইয়াৰ পৰা মই এতিয়া চাউলটো মই জুখি দিম আৰু মোৰ জুখা টেমাটো চক না নাহিব দেই এটো মোক মায়ে দি খেদাইছিলে হাউ মায়ে আৰু এটোত মানে চাউল জুখিবলৈ বহুত ধুনিয়া সুবিধা হয় 1 টেমা দিলে 2 টেমা দিলে হৈ যাব আমাৰ আৰু এখিনি মই এতিয়া একদম সাফা হৈ আছে লেতেৰা নাই অকনমানো আৰু এটো মই এতিয়া ভালদৰে ধুই লম 4-5 বাৰ মান ধুই লম তাৰ পাছত যেতিয়া সাফা পানী ওলাব এই হিখিনি পানীৰে আৰু এই হিখিনি পানীৰে মই এতিয়া এটো ভালদৰে ফিস খাবলৈ দিম আধা ঘন্টা মান তিয়াই থৈ দিম এনেকে
গাইজ এয়া আলু পিঁয়াজ এইখিনি লৈ লৈছোঁ এইখিনি এৰুৱাম আৰু এইখিনি দুটা মাংস দুইফালে মই এনেকৈ ভাগ কৰি থৈ দিছোঁ এইখিনি গ্ৰেভি কৰিম আৰু এইখিনি হ'ল বিৰিয়ানীৰ কাৰণে বনাম এইখিনি তো এইখিনি অকণমান মেৰিনেট কৰি থৈ দিওঁ মই মেৰিনেট কৰিবৰ বাবে মই ইয়াতে লৈ ল'ম অকণমান নিমখ আৰু হালধি গুড়ি আৰু এইখিনিৰে মই অলপমান টাইম থৈ দিম মেৰিনেট কৰি আৰু দৈও ব্যৱহাৰ কৰিব পাৰে মই দৈ দিম বুলি ভাবিছিলোঁ কিন্তু মোৰ দৈ আছিলো অকণমান বেয়া হৈ গ'ল চ' মই এনেকৈ মেৰিনেট কৰি থৈ দিলোঁ গাইজ আমি এয়া আলু পিঁয়াজ চুলি লওঁ এতিয়া সোনকালে এৰাই লওঁ নহ'ল জানানে তুমি এৰাব হয় নেকি ভাজি জুই উঠিছিলে নেকি ভাজি জুই উঠিছিলে নেকি কোৱাচোন তাতে কাটা কাটা চকুতে ধৰিছে সেইকাৰণে পিঁয়াজ কাটিব নালাগে দিয়া বাকলিটো এৰাই দিয়া সোনকালে কৰা নহ'লে ভোক লাগিব তোমাৰ হয়নে আজি কি খাবা আছে তোমাৰ স্কুলৰ গান এটা গাই দিয়াচোন ধুনীয়াকৈ ক'বা হেৰি গাইজ মই এতিয়া আদা নহৰুখিনি পেষ্ট কৰি লওঁ আৰু জলকীয়া কমকৈ দিছোঁ যিহেতু কোনেও খাব বিলাহী মোটাত নাই এতিয়া সেই হ'ল এতিয়া আজি বিলাহী নিদিওঁ আৰু এনেকৈ বনাম গাইজ বাসমতি চাউলটো মই যে তিয়াই থৈ দিছিলোঁ এতিয়া আকৌ সেইটো আধা ঘণ্টা হৈ যোৱাৰ পিছত মই এইটো তৰাই লৈছোঁ বনাবলৈ মই এতিয়া ইনগ্ৰিডিয়েণ্টছ ব্যৱহাৰ কৰিছোঁ কেঁচা জলকীয়া দুটা আৰু পিঁয়াজ আৰু এইখিনি এলাচি ডালচেনি অকণমান খুন্দি লৈছোঁ তাৰপিছত এইখিনি হ'ল পুদিনাৰ পাত গতিকে এতিয়া আৰম্ভ কৰোঁ আহক বনোৱা ইয়াতে মই দি দিছোঁ প্ৰেছাৰ কুকাৰতে বনাম বুলি কৈছোঁ যিহেতু ইয়াতে ৰিফাইন দি দিছোঁ তাৰপাছত এইখিনি অকণমান ঘি দি দিছোঁ কিছুমানে হয়তো বেয়াও পাব পাৰে স্কিপ কৰিব পাৰে মই টেষ্টটোৰ কাৰণে দিছোঁ অৱশ্যে যিহেতু গাইজ কৈছোঁৱে মই আপোনালোকক আজি মই সম্পূৰ্ণ মোৰ ষ্টাইলত বনাম আৰু এতিয়া তেলতে দি দিছোঁ তেলটো গৰম হৈ গৈছে খুন্দি থোৱা ইলাচি ডালচেনিখিনি দি দিছোঁ তেলত তাৰপিছত ইয়াতে অকণমান গোটা জিৰা দি দিছোঁ তাৰপিছত কেঁচা জলকীয়া ফালি থোৱা এই দুটা দি দিছোঁ তাৰপাছত এতিয়া মই ইয়াতে পিঁয়াজখিনি এড কৰি দিম পিঁয়াজখিনি এতিয়া ভালদৰে ফ্ৰাই কৰি ল'ম অলপমান ৰঙচুৱা হোৱালৈকে আৰু এইফালে মই বহাইছোঁ এইখিনি চিকেন গ্ৰেভিখিনি এইখিনি আৰু বনোৱা নেদেখুৱালৈ যিহেতু সকলোৱে জানেই চিকেন গ্ৰেভি কেনেকৈ বনায় কি গতিকে নেদেখুৱালোঁ আৰু এইখিনি আৰু এইখিনি অকণমান ৰঙচুৱা হ'ব ধৰিছে মোৰ দেখিছেনে এতিয়া মই ইয়াতে এড কৰি দিছোঁ পুদিনাৰ পাতকেইটা আৰু ইয়াতে নিমখ এড কৰি দিলোঁ ইয়াতে আকৌ হালধি এড কৰি দিলোঁ বহুত বেছিকৈ দিয়া নাই হালধিখিনি অকণমান কমকৈ দিছোঁ পৰিমাণ হিচাপে দিব পাৰিব আপোনালোকেও কিছুমানে হয়তো হালধি ব্যৱহাৰো নকৰে মই অকণমান দিছোঁ আৰু এতিয়া মই ইয়াতে দিছোঁ আদা নহৰুৰ পেষ্টখিনি চিকেন গ্ৰেভিত অকণমান দিলোঁ আৰু ইয়াতে অকণমান থৈ দিছোঁ ইয়াতে দিবলৈ চ' সেইখিনি এড কৰি দিলোঁ
এতিয়া গোটেইখিনি ভালদৰে ভাজিব লাগিব এয়া দেখিছেনে কালাৰটো কিমান ধুনীয়া হৈছে এনেকৈ আৰু ইয়াতে মই এতিয়া দিছোঁ অকণমান জিৰা গুড়ি আৰু অলপমান জালুকৰ গুড়ি আৰু এইটো মেইন বস্তুটো এইটো হ'ল বিৰিয়ানী মছলা আৰু এইটো নহ'লেতো বিৰিয়ানী নহ'বই চ' সেইটো দিলোঁ আৰু এতিয়া ইয়াতে মই দিম মেৰিনেট কৰি থোৱা চিকেনখিনি আৰু এইখিনি ভালদৰে ভাজিব লাগিব মোৰ চিকেনখিনি ভালদৰে ভাজা হৈ গ'ল আৰু এতিয়া মই ইয়াতে এড কৰিম অকণমান পানী আৰু পৰিমাণ হিচাপে দিব লাগিব পানীখিনি অলপ বেছিকৈও দিব নোৱাৰি বা বহুত কমো হ'ব নোৱাৰে এতিয়া মই এই পানীখিনি অকণমান উতলিব দিম অকণমান উতল খাওঁতে মই এতিয়া ইয়াতে এয়া চাউলখিনি দি দিলোঁ এতিয়া চাউলখিনি দি লৈ গোটেইখিনি অকণমান লৰাই দিম আৰু পানীখিনি পৰিমাণ হিচাপে হৈছে নে নাই সেইখিনি জোখ কৰি তাৰপিছত এইটো মই প্ৰেছাৰ কুকাৰটো এতিয়া ঢাকন মাৰি দিম এতিয়া প্ৰেছাৰ কুকাৰৰ ঢাকনিটো মাৰি দিলোঁ আৰু ইয়াত এতিয়া মই দুটা চিটি মাৰিব দিম আৰু গাইজ আমাৰ বিৰিয়ানী ৰেডি হৈ গ'ল আৰু ইয়াতে লৈ আনিলোঁ ডাইনিঙতে এয়া কিন্তু কুকাৰটো ফুচ মাৰিয়ে আছে এতিয়ালৈকে পৰা নাই এইটো ঢাকনিখন পৰাৰ পিছত দেখুৱাম আপোনালোকক আজি কি খাম আজি মাংস মাংস অকল খাবা নেকি কি খাবা আৰু কি বনাইছে মায়ে হে মায়ে কি বনাইছে ভাত বনাইছে নেকি বিৰিয়ানী বিৰিয়ানী খাম কৈ দিয়া আকৌ তো গাইজ অকণমান ৰ'ব দেই এই ঢাকনখন পৰালৈকে এতিয়ালৈকে পৰাই নাই গাইজ ফাইনেলি মোৰ কুকাৰৰ ঢাকনখন পৰিলে আৰু এয়া বিৰিয়ানীখিনি চাওক কালাৰটো কিমান ধুনীয়া হৈছে আৰু কালাৰটো চাইটো টেষ্টি হ'ব যেনে লাগে আৰু আপোনালোকেও কমেণ্ট কৰি জনাবচোন কেনেকুৱা হৈছে কি আৰু মানে মই চিকেন গ্ৰেভিটো পূৰা একদম মানে স্পাইচিকৈ বনাইছোঁ চ' সেইকাৰণে মই অকণমান বিৰিয়ানীটো অকণমান পানীটো সৰহকৈ দি বনাইছোঁ পূৰা ঝৰঝৰীয়াও হোৱা নাই এনেকৈও ভালেই লাগে খাই এতিয়া আমি সজাই লওঁ যিহেতু আমাৰ শুনে অলৰেডি ৰখিয়ে আছে ডাইনিং টেবুলত চ' খাবলৈ ভোকো লাগিছে চাগে তাৰ গাইজ মোৰ আজিৰ বিৰিয়ানীৰ থালিখন ৰেডি হৈ গ'ল আৰু কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো আপোনালোকে শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ চ' গাইজ আমাৰ এয়া খানা ৰেডি হৈ গ'ল আমাৰ শুনে খায়ো দিলে এতিয়া আমি খাওঁ আৰু কালাৰটোতো খুব ধুনীয়া হৈছে কিন্তু খাই চাব লাগিব কেনেকুৱা হৈছে কি টেষ্ট তেতিয়া গম পাম চ' আশা কৰোঁ আজিৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে আৰু যি ভাল পালে আপোনালোকে জানেই কি কৰিব লাগে আমাৰ শুনে কৈ দিব কি কৰিব লাগে হা সাবস্ক্রাইব কৰা লাইক কমেন্ট শেয়াৰ সাবস্ক্ৰাইব পাই থাকিব চ' গতিকে আজিলৈ আহোঁ বাই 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 টাটা